নমস্কাৰ, বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি। প্ৰথমটো খবৰ, গোলাঘাটৰ খুমটাইত ৰাইজে কোবাই কোবাই হত্যা কৰিলে এটা বাঘ। এজন লোকক আক্ৰমণৰ পাছতে ৰাইজে হত্যা কৰে নাহৰ পুতুকী বাঘটো। খুমটাই কেৰেলা চুকৰ চাহ বাগিচাত সংঘটিত হৈছে এই ঘটনাটো। বাগিচাত কাম কৰি থকা অৱস্থাতে বাঘটোৱে লোকজনক আক্ৰমণ কৰে। বাঘৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত লোকজনৰ নাম হৈছে জিতু গগৈ। প্ৰাণৰ আশংকাত স্থানীয় ৰাইজে হত্যা কৰিলে বাঘ। গাঁওখনত আৰু কেইবাটাও বাঘ থকাৰ সন্দেহ প্ৰকাশ কৰিছে ৰাইজে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে গোলাঘাটৰ খুমটাইত ৰাইজে কোবাই কোবাই হত্যা কৰিলে এটা বাঘ। কেইবাটাও বাঘ থকাৰ সন্দেহ প্ৰকাশ কৰিছে। এজন লোকক আক্ৰমণ কৰিছে নাহৰ পুতুকী বাঘটোৱে। দীপাৱলীৰ নিশাও ডিমত সংঘটিত হল ভয়ংকৰ ঘটনা। ৰাজপথত ফটকা ফুটোৱাৰ বাবেই সংঘটিত হৈছে শিহৰণকাৰী দুৰ্ঘটনা। কেমেৰাত বন্দী ভয়ংকৰ দৃশ্য। ডিমৰ পৰা নিতাই সংযোগী পথটোত ফটকা ফুটাই আনন্দ উপভোগ কৰি থকাৰ সময়তে এখন দ্ৰুতবেগী গাড়ীয়ে মহতিয়াই নিয়ে ডিমৌ জনতা পথৰ সমীৰ দাস নামৰ যুৱকজন। দুৰ্ঘটনাত এই সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল মোবাইল কেমেৰা। ডিমৌ নিতাই সংযোগী পথটোত ফুটি থকা ফটকাৰ মাজে মাজে নাচি থকা সমীৰ দাস নামৰ যুৱকজনক হঠাতে ডিমৌ দিশৰ পৰা নিতাই পুখুৰীৰ অভিমুখে দ্ৰুতবেগত গৈ থকা এখন ইণ্ডিকা গাড়ীয়ে প্ৰচণ্ড জোৰে খুন্দা মাৰে। প্ৰচণ্ড খুন্দাত চিটিকি পৰি মূৰ আৰু সমগ্ৰ শৰীৰত গুৰুতৰভাৱে আহত হয় যুৱকজন। লগে লগে স্থানীয় ৰাইজৰ সংকটজনক অৱস্থাত ডিমৌ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰাইছে। পৰৱৰ্তী সময়ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যুৱকজনক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে। ইফালে যুৱকজনক খুন্দিওৱা গাড়ীখনৰ চালক নিতাইপুখুৰী নিবাসী সুশীল বৰা। একাংশ লোকে গণপ্ৰহাৰ কৰাত লোকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সমষ্টি মাজুলীত উন্নয়নৰ নামত চলিছে ভেকু ভাওনা। মাজুলী লখিমপুৰ সীমান্তত একবিংশ শতিকাটো আদিম যুগৰ দৰে যাতায়াত অব্যাহত ৰাখিছে অঞ্চলবাসীয়ে। মাজুলী ঢকুৱাখানা সংযোগী বৰপমুৱা ঘাটত আজি ৰছী টনা টুলুঙা নামেই একমাত্ৰ যাতায়াতৰ ভৰসা। সোণশিৰি খেৰকটা সুঁতিত থকা এটা ঘাটত বছৰ বছৰ ধৰি বাৰিষা অথবা খৰালিতো এনেদৰে 40খনতকৈ অধিক গাঁৱৰ লোকে পাৰাপাৰ হ'বলগীয়া হয়। ফলত শিক্ষা, বাণিজ্য আৰু স্বাস্থ্যৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। বিশেষকৈ ৰোগীসকলক চিকিৎসালয়লৈ নিয়া যমৰ যাতনা ভুগিবলগীয়া হৈছে। বছৰ বছৰ ধৰি আচলতে এনেধৰণে নৌকা যাত্ৰা কৰিবলগীয়া হৈছে প্ৰায় 40খনতকৈ অধিক গাঁও ৰাইজে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মাজুলীৰ জেংৰাইমুখৰ আচলতে যি বৰপমুৱা ঘাট আৰু দুখন জিলাৰ আচলতে প্ৰতিনিধিত্ব কৰা সোৱণশিৰি নদীৰ বুকুত আচলতে এনেধৰণে দৈনিক শ শ যাত্ৰী আচলতে এনেধৰণে এইখন আচলতে ৰচিতনা নাৱেৰে পাৰাপাৰ হ'বলগীয়া হয়। দাদা, কিমান দিনৰ পৰা চলাইছে নাওখন আপুনি? বাৰ বছৰ। দৈনিক এনেকৈ আহে আপোনালোক? এইসকল যাত্ৰী এনেধৰণে এতিয়া নাওখনৰ ওপৰত দেখিবলৈ পোৱা গৈছে আৰু এনেধৰণে দৈনিক যাত্ৰা কৰিবলগীয়া হয়, কাৰণ বৰপমা এইটো ঘাট দুখন জিলা বিশেষকৈ মাজুলী আৰু লখিমপুৰ জিলা অন্তৰ্গত আচলতে এই খেৰগুটি নদীৰ পাৰত বুকুত এনেধৰণে দৈনিক এই নাৱেৰে যাত্ৰা কৰিবলগীয়া হয়। দাদা, যথেষ্ট অসুবিধা হয় আপোনালোকৰ, কষ্ট হয়, কষ্ট হয় আপোনালোকৰ? কষ্ট হয়, ইয়াত আমি ইয়াতে অহা যোৱা কৰি থাকোঁ, ইয়াৰ কাৰণে ইয়াত পাৰ কৰিবলৈ বহুত অসুবিধা হয়। যদি এখন দলং হয় তেতিয়া? যদি এখন যদি দলং হয় তেতিয়া বহুত ৰাইজৰ কাৰণে ভাল হ'ব আৰু বহুত কিবা হ'ব আৰু ফেচিলিটিটো ভাল লাগিব। আৰু এই দলং নবনাৰ কাৰণে আমি ইয়াত যিমানজন মানুহ অহা যোৱা হৈ আছে সেইবিলাকৰ বহুত প্ৰব্লেম হৈছে। এইটো বনাবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা অহা যোৱা কৰে, টাইম মতে স্কুলত নাপায়। নিশ্চিতভাৱে মই দেখাইছোঁ এই আচলতে এনেধৰণে ভাৰ লৈ আচলতে দৈনিক এনেধৰণে অহা যোৱা কৰিবলগীয়া হয় এইসকল যাত্ৰী। সদায় আচলতে ৰোগীসকলেও যথেষ্ট অসুবিধাৰ সন্মুখীন, ছাত্ৰ ছাত্ৰীসকলে সময়মতে বিদ্যালয়ত আচলতে উপস্থিত হ'ব নোৱাৰে, যথেষ্ট অসুবিধাৰ সন্মুখীন হয় বুলি ক'ব লাগিব। এই দলংখনৰ কাৰণে কিবা আপোনালোকে মাত মাতিছেনে? আমি এতিয়া দলংখনৰ কাৰণে আমি বহুত অসুবিধাই পাইছোঁ, কিয়নো দলং নাথাকাৰ কাৰণে আমি এতিয়া চাইকেলো দাঙিব লাগিব, যিকোনো বাইক লৈ গ'ল বাইকো দাঙিবলগীয়া হৈ যায়। সেইকাৰণে আমি দলংটো দিলে আমাৰ কাৰণে ভাল সুবিধা হ'ব, নিশ্চিতভাৱে এখন দলং আৰু যিখন দলঙে আচলতে আশাৰ সঞ্চাৰ কঢ়িয়াই আনিব এইসকল প্ৰায় 40খন গাঁৱৰ ৰাইজৰ মাজলৈ, কিয়নো যথেষ্ট অসুবিধাৰ সন্মুখীন হয় দৈনন্দিন এনেধৰণে পাৰাপাৰ হ'বলগীয়া হয় এইসকল যাত্ৰী। আৰু এই বৰপমুৱা ঘাটটোৱে আচলতে লখিমপুৰ আৰু মাজুলী জিলাক সংযোগ কৰিছে, য'ত আচলতে যিটো ঘাটেদি এই ঘাটেদি আচলতে দৈনিক শ শ যাত্ৰী আচলতে অহা যোৱা কৰিবলগীয়া হয়, ৰোগীসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে যদি এখন দলং হয় নিশ্চিতভাৱে আচলতে যথেষ্ট সুবিধাৰ সন্মুখীন হ'ব এইসকল যাত্ৰী। মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ সমষ্টি আৰু লগতে
কেবিনেট মন্ত্রী নবকুমার দলে ডাঙরিয়া আপনাকে আমি এই মজিয়ার জানাইছো যে এনে ধরনের এইসব যাত্রীর যে দুরবস্থা সেই দুরবস্থার প্রতি আপনি অনুধাবন করক আর সমস্যা সমূহ সমাধানের এখন দলঙর ব্যবস্থা করক।